Dear students, today I'll discuss transformation of sentence part 3. In this part, I will discuss simple, compound, complex sentence, how to make simple, complex sentence. Simple sentence or complex sentence কেনেকৈ কৰা হয় কেইটামান নিয়ম মই অলৰেডি লিখিছোঁ ইয়াতে মই তোমালোকৰ লগত ডিসকাস কৰিম দুটা তিনটা চাৰিটা পাঁচটা নিয়ম মই লিখিছোঁ অলৰেডি ইয়াতে এইখিনি মই আলোচনা কৰিম আজি তো প্ৰথমতে শিকিম আমি যে সিম্পল সেন্টেন্সৰ পৰা কমপ্লেক্স সেন্টেন্স কেনেকৈ কৰা হয় তো প্ৰথম নিয়মটো মই লিখিছোঁ রুল নাম্বার 1 if there is two in a simple sentence, then instead of 2 there should be so ... that. As we know, 2 is a negative word. So এতে কোৱা হৈছে যে যদি কোনো এটা simple sentence ত 2 থাকে তাৰ পৰিৱৰ্তে আমি কি লিখিব লাগিব so ... that. so ... that এইখিনি আমি লিখিব লাগিব এইখিনিৰ পৰিৱৰ্তে 2 পৰিৱৰ্তে আমি so ... that টো লিখিব লাগিব কিয়নো 2 আমি জানো 2 টো এটা কি নেগেটিভ ওয়ার্ড সো 2 টো এটা নেগেটিভ ওয়ার্ডৰ কাৰণে সেন্টেন্সটো আমি যেতিয়া সিম্পল সেন্টেন্সৰ পৰা কমপ্লেক্স কৰিম তেতিয়া আমি কি কৰিব লাগিব সিম্পল সেন্টেন্সৰ পৰা কমপ্লেক্স কৰোতে নেগেটিভ কৰিব লাগিব আমি কিয়নো 2 এই 2 টো আমাৰ এটা নেগেটিভ ওয়ার্ড বুলি ধৰি ল'ব পাৰা এটো নেগেটিভ মিনিং বুজায় এক্সাম্পল হিচাপে মই তলত লিখিছো এক্সাম্পল নাম্বার A he is too weak to walk এটা একটা সিম্পল সেন্টেন্স he is too weak to walk খুব দুর্বল খুশকারাত তো টু ঠাইত আমি কি লিখিম সো লিখিম আৰু তাৰ মাজত এডজেক্টিভ থাকিব তাৰ পিছত আমি টু আছে যত তাতে কি কৰিম দ্যাট বহাম সো সেন্টেন্সটো আমি কেনেকৈ কৰিছো he is too weak to walk এটো আনসার হ'ব he is so weak that he cannot walk এটো কমপ্লেক্স হৈ গ'ল টু ঠাইত আমি কি দিছো সো দিছো weak আছে আৰু টু ঠাইত আমি দ্যাট দিছো আৰু cannot walk cannot walk to খোজ কাঢ়িব নোৱাৰে মানে কৈছো তোমালোকক অলৰেডি যে টু টো এটা নেগেটিভ ওয়ার্ড হয় এই কাৰণে নেগেটিভ আমাৰ কৰিব লাগিব cannot টো আমি বহাব লাগিব so he is so weak that he cannot walk তেওঁ ইমানে দুৰ্বল যে তেওঁ খোজ কাঢ়িব নোৱাৰে next the girl is too fat to enter the room এটা ছোৱালীৰ কথা কোৱা হৈছে যিজনী কি তোমাৰ খুব ভকত ফেট হয় টু এন্টাৰ দ্য ৰুম ৰুমত প্ৰৱেশ কৰিব নোৱাৰে ইমান ভকত সো the girl is so fat টু ঠাইত আমি সো বহাম so fat আৰু টু ঠাইত আমি কি that বহাম she হ'ব কিয়নো ছোৱালী the girl এতে আমি pronoun কি ইউজ কৰিম she ইউজ কৰিম আৰু মতা মানুহৰ ক্ষেত্ৰত আমি pronoun he ইউজ কৰিম so she cannot enter the room বস্তুবিলাক ইমান জটিল নহয় সিম্পল হয় জাস্ট খালি নিয়মটো মনত ৰাখিবা আৰু তোমাৰ প্ৰেক্টিস কৰিবা এই দুটা কৰিলেই বস্তুবিলাক সহজ হয় অতি সহজে তোমালোকে কনসেপ্টটো ল'ব পাৰিবা নেক্সট আছে চাবা the man is too ill to stand মানুহজন কি বেমাৰী তেওঁ মানে থিয় হ'ব নোৱাৰে সো এতে the man হ'ব the girl দিয়া হৈছে এতে the man হ'ব the man is so ill that he cannot stand এটো হ'ব তোমাৰ কমপ্লেক্স কৰিলে rule number 2 number নিয়মটোত আছে in case of place where should be used to transform simple sentence to complex sentence
যিবিলাক সিম্পল সেন্টেন্সত প্লেস উল্লেখ থাকিব, ঠাই উল্লেখ থাকিব, ঠাইৰ বিষয়ে কোৱা হ'ব, যেনেকা কলগাছি এটা ঠাই, বৰপেটা এটা ঠাই, গুৱাহাটী এটা ঠাই। তো এইবিলাক ঠাইৰ কথা উল্লেখ থাকিলে তাত আমি হুৱেৰ ব্যৱহাৰ কৰি সিম্পলৰ পৰা কমপ্লেক্স সেন্টেন্স কৰিম। এই হুৱেৰটো মনত ৰাখিবা, এইটো লাগিব। এক্সাম্পল হিচাপে লৈছোঁ, আই নো হিজ এড্ৰেছ, মই তেওঁৰ এড্ৰেছটো জানো। এড্ৰেছ এটা ঠাইৰ কথা কোৱা হৈছে, নিশ্চয় এটা ঠাই, হা। তো সেইকাৰণে এটা আমি হুৱেৰ ব্যৱহাৰ কৰিম। আই নো হুৱেৰ হি লিভছ, হা, আই নো হুৱেৰ হিজ এড্ৰেছ, এইটো ভুল হ'ব। চ' আই নো হুৱেৰ হি লিভছ, মই জানো তেওঁ ক'ত বসবাস কৰে, তাৰমানে কি মই তাৰ এড্ৰেছটো জানো, আই নো হিজ এড্ৰেছ। চ' হুৱেৰ ব্যৱহাৰ কৰিলে আমাৰ এই ক্ষেত্ৰত এনেকুৱাকৈ লিখিব লাগিব যে আই নো হুৱেৰ হি লিভছ, মই জানো ক'ত তেওঁ বসবাস কৰে, হা। আৰু হি থকাৰ কাৰণে লিভছ হৈছে, হা, থাৰ্ড পাৰ্চন ছিংগুলাৰ নামৰ কাৰণে ভাৰ্বৰ এছ যোগ হৈছে হুৱেৰ হি লিভ। আৰু এতিয়া যদি ফাৰ্ষ্ট পাৰ্চন হয় বা ছেকেণ্ড পাৰ্চন হয় তেনেহ'লে এইটোৰ লগত এছটো যোগ নহ'ব। চ' আই নো হিজ এড্ৰেছ, আই নো হুৱেৰ হি লিভছ, জাষ্ট খালি চাবা, হা, আইডিয়াটো ল'বা, এইবিলাক ইজি বস্তু হয়, এনেই পাৰিবা। নেক্সট আছে উই নো হিজ বাৰ্থ প্লেচ, উই নো হিজ বাৰ্থ প্লেচ, উই নো হিজ বাৰ্থ প্লেচ, প্লেচ ইয়াতে প্লেচৰ কথা উল্লেখ কৰা হৈছে, তেনেহ'লে আমাৰ হুৱেৰ লাগিব, চিম্পল আছে, কমপ্লেক্স কৰোঁতে আমাৰ হুৱেৰ লাগিব। চ' উই নো হুৱেৰ হি ৱাজ বৰ্ণ, হা, উই নোটো ঠিকে থাকিব, হুৱেৰ আহিব, হা। বাৰ্থ প্লেচৰ ঠাইত আমাৰ কি হ'ব, হি ৱাজ বৰ্ণ, ক'ত জন্মগ্ৰহণ কৰিছিল, কিয়নো এইটো পাষ্টত লিখিছে হি ৱাজ বৰ্ণ। চেণ্টেন্সটো লক্ষ্য কৰিবা, হি ৱাজ বৰ্ণ কেনেকৈ হ'ল, কিয়নো যিজন মানুহৰ কথা কোৱা হৈ আছে মানুহজন অলৰেডি জন্মগ্ৰহণ কৰিছে। তো এইটো আমি পাষ্ট টেন্সত লিখিব লাগিব, প্ৰেজেণ্ট টেন্সত হুৱেৰ হি ইজ বৰ্ণ নহয়, ক'ত তেওঁ জন্মগ্ৰহণ কৰে। জন্মগ্ৰহণ একবাৰে কৰা হয় যিটো অলৰেডি কৰিছে মানুহজনে, হা। আৰু এইটো ফিউচাৰতো হ'ব নোৱাৰে, যিহেতু মই জানো যে তেওঁৰ জন্মৰ ঠাই কোনটো, জন্ম হোৱাই নাই, জন্ম হ'ব, সেইবিলাকৰ আমি এনেকৈ লিখিব নোৱাৰোঁ। সেইকাৰণে এইটো পাষ্টত হ'ব যে তেওঁ ক'ত জন্মগ্ৰহণ কৰিছে আমি এইটো জানো, উই নো হুৱেৰ হি ৱাজ বৰ্ণ, এনেকুৱাকৈ লিখিলে হৈ যাব। নেক্সট ৰুল নম্বৰ 3, ইন কেছ অফ টাইম, যদি সময়ৰ উল্লেখ থাকে, চিম্পল চেণ্টেন্স এটা তোমাক কৰিব দিছে, তাতে সময়ৰ উল্লেখ আছে, টাইমৰ উল্লেখ আছে, তেনেহ'লে তুমি কি কৰিবা, হুৱেন ব্যৱহাৰ কৰি, হা, হুৱেন ব্যৱহাৰ কৰি তুমি কমপ্লেক্স চেণ্টেন্স কৰিবা। চাবা এক্সাম্পল দিয়া হৈছে, দ্য থিফ কেম এট মিডনাইট, চোৰটো মাজৰাতি আহিছিল, হা। দ্য থিফ কেম এট মিডনাইট, চোৰটো মাজৰাতি আহিছিল পাষ্ট টেন্সত। চ' দ্য থিফ কেম হুৱেন ইট ৱাজ মিডনাইট, তোমাৰ সময়ৰ উল্লেখ কৰা হৈছে, সেইকাৰণে আমি হুৱেন ব্যৱহাৰ কৰিম। চ' দ্য থিফ কেম, এইটো ঠিকে থাকিব, হুৱেনটো বহাবা, হা, ইট ৱাজ মিডনাইট, কিয়নো পাষ্ট টেন্সৰ কথা কৈ অহা হৈ আছে যে চোৰটো কেতিয়া আহিছিল মই জানো, বা চোৰটো কেতিয়া আহিছিল মিডনাইটত আহিছিল, অলৰেডি অতীতৰ কথা, সেইকাৰণে হুৱেন ইট ৱাজ মিডনাইট। বস্তুবিলাক ওপৰে পঢ়িলে তোমালোকৰ মনত থাকিব, হা। আৰু এইবিলাকৰ বিশেষ তেনেকুৱা কোনো নিয়ম নাই, এইখিনি নিয়ম যিখিনি মই কৈ আছোঁ। তাৰপিছত চাবা, আই নো হিজ টাইম অফ এৰাইভেল, মই তেওঁৰ অহাৰ সময়টো জানো, তাৰমানে কেতিয়া আহিব, মানুহজন কেতিয়া আহিব মই সেইটো জানো। চ' সেইটো আমি ফিউচাৰত লিখিব লাগিব, আহিব ফিউচাৰ হ'ব, আই নো হুৱেন হি উইল এৰাইভ, উইল হ'ল এতিয়া, হা, কিয়নো কেতিয়া আহিব, আহাৰ উপস্থিত হোৱাৰ সময়টো আমি জানো। যেনেকৈ আমি কলেজত আহোঁতে আমাৰ এটা নিয়ম আছে যে সময়মতে চবে আহে। তো সময়ৰ আগত যদি কোনোবা এজন টিচাৰ আহে তেনেহ'লে তেওঁ নিশ্চয় জানিব যে 9টা বজাত চব আহিব, 9টা বজাত চবে আহিব। চ' আই নো হুৱেন অল দ্য টিচাৰ উইল এৰাইভ, এই ক্ষেত্ৰত এনেকুৱা হ'ব। চ' সেইকাৰণে এইটো ফিউচাৰত হৈছে। নেক্সট আছে, ইট ৰেইনছ ইন ছামাৰ হিয়াৰ, ছামাৰত ইয়াতে কি হয়, বৰষুণ হয়, এটা এটা সময়ৰ উল্লেখ কৰিছে, সেইকাৰণে হুৱেন হ'ব। ইট ৰেইনছ হুৱেন ইট ইজ ছামাৰ হিয়াৰ, যেতিয়া ইয়াত গ্ৰীষ্মকাল পৰে তেতিয়া ইয়াতে বৰষুণ হয়।
এইটো এনেকা ধৰণে আমি লিখিব লাগিব The boy goes to school at 9 o'clock. The boy goes to school at 9 o'clock. তো চাবা the boy goes to school when it is 9 o'clock. যেতিয়া 9টা বাজে তেতিয়া তেওঁ স্কুললৈ যায় the boy goes to school যায় এটো প্ৰেজেন্ট টেন্সত আছে সেই কাৰণে when it is এটো প্ৰেজেন্ট টেন্সত লিখা হৈছে সেন্টেন্সটো প্ৰেজেন্ট হতে হৈছে নেক্সট rule number 4 to know about something কিবা এটা বস্তুৰ বিষয়ে জানিবলৈ হলে what ব্যৱহাৰ কৰি আমি সিম্পলৰ পৰা কমপ্লেক্স কৰিব লাগে কিবা এটা বস্তুৰ বিষয়ে জানিবলৈ আমি what ব্যৱহাৰ কৰি সিম্পল সেন্টেন্সৰ পৰা কমপ্লেক্স সেন্টেন্স কৰিব লাগে এক্সাম্পল হিচাপে মই লৈছো I don't know his name মই নাজানো কি নাজানো তাৰ নামটো নাজানো so I don't know what his name is I don't know what his name is এনেকা ধৰণে আমি কমপ্লেক্স কৰিব পাৰো এটো নেক্সট can you tell me the meaning of this word কিবা এটা বস্তুৰ বিষয়ে জানিব লাগে মই খুদিছো তো আমি what ব্যৱহাৰ কৰিম so can you tell me what this word means so এটো মানে তোমাৰ স্টেটমেন্ট হয় what this word means তাৰপিছত what his name is এবিলাক সেন্টেন্স অফ স্টেটমেন্ট সেই কাৰণে এবিলাকৰ বি ভাবটো পিছত বহিছে বি ভাবটো বা ভার্বটো পিছত বহিছে হোৱাট আছে যেহেতু এতে যদি তুমি বি ভাবটো আগত দি দিয়া বা মেইন ভাবটো আগত দি দিয়া তেনলে ইন্ট্ৰোগেটিভ হৈ যাব ইন্ট্ৰোগেটিভ আমি কৰিব নোৱাৰো সেই কাৰণে বি ভাবটো বা মেইন ভাবটো কি কৰিছে হেখত বহিছে হোৱাট আছে নহলে প্ৰশ্নবোধক বাক্য হৈ যাব প্ৰশ্নবোধক বাক্য আমি কৰিব নোৱাৰো কমপ্লেক্স সেন্টেন্স কৰিব লাগিব সেই কাৰণে তোমাৰ মিন্স ইজ এবিলাক পিছত হৈছে এটো বি ভাব ইজ টু বি ভাব মিন্স টু মেইন ভাব এই কাৰণে এবিলাক পিছত হৈছে নেক্সট আই নো হিজ প্রফেশন বৃত্তি পেশা কি কৰে মানুহজন সো আই নো হোৱাট হি ডাজ মই জানো তেওঁ কি কৰে সিম্পল কমপ্লেক্স সেন্টেন্স হৈ গ'ল লাস্ট রুলটো আছে ইফ देयर ইজ ইন স্পাইট অফ যদি বাক্য এটা তোমার কি থাকে ইন স্পাইট অফ থাকে ইন দ্য সিম্পল সেন্টেন্স তেনেহলে ইনস্টেড অফ দ্যাট হেতুৰ পৰিৱৰ্তে কি কৰিব লাগে দো ডট ডট ইয়েট আমি ব্যৱহাৰ কৰিব লাগে দো ডট ডট ইয়েট আমি ব্যৱহাৰ কৰিব লাগে কার পৰিৱৰ্তে এই তোমাৰ ইন স্পাইট অফ অর পৰিৱৰ্তে এটা এটা ফ্ৰেছ হয় খণ্ডবাক্য হয় ইয়াৰ পৰিৱৰ্তে কি কৰিব লাগে যেনেকা টু ডট ডট টু ব্যৱহাৰ কৰিছো ফাৰ্স্ট ৰুলটোত আমি তেনেকাকে এটোৰ পৰিৱৰ্তে আমি এটো ব্যৱহাৰ কৰিব লাগিব এক্সাম্পল হিচাপে ইন স্পাইট অফ হিজ রিচেস হি ইজ নট হ্যাপি যে ধনী হোৱাৰ সত্ত্বেও মানুহজন সুখী নহয় তো এটো আমি ইন স্পাইট অফ অর পৰিৱৰ্তে দো ডট ডট ইয়েট ব্যৱহাৰ কৰি সিম্পলৰ পৰা কমপ্লেক্স কৰিম কেনেকৈ কৰিম সোৱা দো হি ইজ ৰিচ যদিও তেও ধনী yet he is not happy তথাপিতো তেও সুখী নহয় এটো কমপ্লেক্স হৈ গ'ল নেক্সট আছে in spite of the boy's hard work he failed যে লৰাটো কঠোৰ পৰিশ্ৰম কৰাৰ সত্ত্বেও ফেল কৰিল so though the boy worked hard yet he failed তথাপিতো তো ফেল কৰিলে so এনেকাকে আৰু এটা এক্সাম্পল দিয়া আছে in spite of his poverty he is honest very important example this one is in spite of his poverty he is honest so though he is poor yet he is honest যদিও মানুহজন দুখীয়া তথাপিতো মানুহজন সৎ বা সাধু তো এইখিনিয়ে আজিৰ ক্লাছত নেক্সট এটা ক্লাছ হ'ব আমাৰ তো এই ক্লাছত আৰু কেইটামান নিয়ম আছে আলোচনা কৰিম থ্যাংক ইউ ফৰ ওয়াচিং everyone if you have any question any queries you can ask me you can call me you can text me you can go to the comment box and comment there also thank you everyone